নমস্কাৰ এতিয়াবাতৈল আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ ভুয়া চিকিৎসা বিল জমা দিয়াৰ বিৰুদ্ধে ভঙাগড় থানাত দাখিল কৰা হৈছে গোচৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ অধীক্ষকে দাখিল কৰিলে তিনিখন এজাহাৰ মুঠ ৩৯গৰাকী চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে এই গোচৰ চিকিৎসা মহাবিদ্যালয়ৰ ভুৱা ৰেফাৰেল পত্ৰ তৈয়াৰ কৰি জমা দিছিল নথি ইতিমধ্যে শক্তিখণ্ডৰ দুই কৰ্মচাৰী নিলম্বন হৈছে বঙাইগাঁও বিদ্যুৎ সংমণ্ডলৰ এ পি ডি চি এলৰ দুই কৰ্মচাৰীকো নিলম্বন কৰা হৈছে চিকিৎসাৰ ভুৱা বিল প্ৰদান কৰি ধৰা পৰিছিল দুয়োজন নিলম্বিত দুই কৰ্মচাৰী শুভেন্দু ৰয় আৰু হীৰালাল ৰাভা শুভেন্দু ৰয় অভয়পুৰী বিদ্যুৎ উপ সংমণ্ডলৰ কৰ্মচাৰী হীৰালাল ৰাভা দমৰা উপ সংমণ্ডলৰ কৰ্মচাৰী হীৰালাল ৰাভাই বিভাগত দাখিল কৰিছিল ৪,৪৬,০০০ চিকিৎসাৰ ভুৱা বিল ৰহস্যজনকভাৱে এই বিলসমূহ পৰীক্ষা নিৰীক্ষা কৰি পঠিয়াই ৰাজ্যৰ স্বাস্থ্য বিভাগে প্ৰশ্ন হৈছে স্বাস্থ্য বিভাগৰো বিষয়া কৰ্মচাৰী জড়িত আছে নেকি এই জালিয়াতিত এক ডাঙৰ খবৰ ভুৱা চিকিৎসা বিল জমা দিয়াৰ বিৰুদ্ধে ভঙাগড় থানাত দাখিল কৰা হৈছে গোচৰ জি এম চি এইচৰ অধীক্ষকে নিজেই গৈ দাখিল কৰিছে তিনিখন এজাহাৰ মুঠ ৩৯গৰাকী চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে এই গোচৰ ৰুজু হৈছে চিকিৎসা মহাবিদ্যালয়ৰ ভুৱা ৰেফাৰেল পত্ৰ তৈয়াৰ কৰি জমা দিছিল নথি ইতিমধ্যে শক্তিখণ্ডৰ দুই কৰ্মচাৰী নিলম্বন হৈছে আমি পুনৰ জনাইছোঁ বঙাইগাঁও বিদ্যুৎ সংমণ্ডলৰ এ পি ডি চি এলৰ দুই কৰ্মচাৰী নিলম্বন হৈছে চিকিৎসাৰ ভুৱা বিল প্ৰদান কৰি ধৰা পৰিছিল দুয়োজন নিলম্বিত দুই কৰ্মচাৰী শুভেন্দু ৰয় আৰু হীৰালাল ৰাভা শুভেন্দু ৰয় অভয়াপুৰী বিদ্যুৎ উপ সংমণ্ডলৰ কৰ্মচাৰী আৰু হীৰালাল ৰাভা দমৰা উপ সংমণ্ডলৰ কৰ্মচাৰী নন্দিতা শইকীয়াৰ হত্যাকাৰী ৰিণ্টু শৰ্মাৰ এনকাউণ্টাৰ এনকাউণ্টাৰ সন্দৰ্ভত ধেমাজি আৰক্ষীৰ সংবাদমেল ধেমাজি আৰক্ষীয়ে এই সন্দৰ্ভত নিজৰ মন্তব্য প্ৰকাশ কৰিছে কেনেধৰণে ৰিণ্টু শৰ্মাই পলায়নৰ চেষ্টা কৰিছিল আৰু তাৰপাছত গুলীচালনা কৰিবলগীয়া হ'ল সেইখিনি বৰ্ণনা কৰিছে ৰিণ্টু শৰ্মা তেখেতক আমি কালি জুডিচিয়েল কাষ্টডিৰ পৰা পুলিচ কাষ্টডিত আনিছিলোঁ তদন্তৰ খাতিৰত আৰু নিয়মমাফিক তেখেতৰ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে ৰাতি প্ৰায় ১০:১৫ বজাত তেখেতক চিভিল হস্পিটেল লৈ যোৱা হৈছিলে পুলিচৰ গাড়ীৰে আমি অলপ দেৰিকৈ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে নিছিলোঁ কাৰণ আপোনালোকে জানে যে কেছটো যথেষ্ট চেঞ্চিটিভ কেছ আৰু একিউজনৰ এগেইনষ্ট পাব্লিকৰ যথেষ্ট গ্ৰিভেঞ্চেছ আছে গতিকে ল' এণ্ডৰ যাতে নহয় তাৰ ক্ষেত্ৰত আমি অলপ দেৰিকৈ নিয়াৰ ব্যৱস্থা কৰিছিলোঁ চিভিল হস্পিটেল লৈ যোৱাৰ সময়তে তেখেতে মাজতে তেখেতৰ পেট বিষাইছে আৰু গা বেয়া লাগিছে পেচাব কৰিব লাগিছে বুলি কমপ্লেইন কৰে বাৰে বাৰে তেখেতে কমপ্লেইন কৰাৰ পিছত গাড়ীটো এটা আগত ৰাখি দিয়ে আৰু তেতিয়া তেওঁ পেচাব কৰোঁ নামে লগত এজন আমাৰ কনষ্টেবলে তেওঁ ধৰি ৰাখিছিলে কিন্তু পেচাব কৰাৰ ফলত তেওঁ নামিবিলাক আক্ৰমণ কৰে আৰু তেওঁৰ বন্দুকটো কাঢ়ি পলাবলৈ চেষ্টা কৰে তেতিয়া প্ৰথমতে তেখেতক ভয় খুৱাবলৈ এটা ৰাউণ্ড ব্লেংক ফায়াৰ কৰা হয় আৰু যেতিয়া তেওঁ নৰয় ফলে যাব যত্ন কৰে তেতিয়া তেখেতৰ ভৰিলে এইম কৰি একদম গুলি চলোৱা হয় আৰু তেওঁ ভৰি গাঁও ভৰিত গুলি লাগিছে ততেতকৈ তেওঁক চিভিল হস্পিটেল লৈ যোৱা হয় আৰু যি চিকিৎসা প্ৰদান কৰিব লাগে চিকিৎসা প্ৰদান কৰিব লগা হয়